আজি নবম ৰাষ্ট্ৰীয় হস্ততাঁত দিৱস। সমগ্ৰ দেশৰ লগতে কাজিৰঙাতো উদযাপন কৰা ৰাষ্ট্ৰীয় হস্ততাঁত দিৱস। কাজিৰঙাৰ হস্ততাঁত শিল্প পৰ্যটন গাঁৱৰ 300+ মহিলাৰ উপস্থিতিত বন বিভাগৰ পৰমানন্দ লাহৰ প্ৰেক্ষাগৃহত বিভিন্ন কাৰ্যসূচীৰে উদযাপন কৰা হৈছে এই দিৱস। কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ সঞ্চালক যতীন্দ্ৰ শৰ্মা মুখ্য অতিথি হিচাপে উপস্থিত থকা অনুষ্ঠানটোত সুবৰ্ণা শইকীয়া বৰদলৈয়ে উপস্থিত থকা মহিলাসকলক প্ৰমাণপত্ৰ গামোচাৰে পুৰস্কৃত কৰে। একে অনুষ্ঠানতে প্ৰধানমন্ত্ৰীয়ে দিল্লীত কেন্দ্ৰীয়ভাৱে আয়োজিত কৰা অনুষ্ঠান উপভোগ কৰোৱা হয় মহিলাসকলক। নমস্কাৰ, আমি সকলোৱে জানো আজি এই 7 আগষ্টৰ দিনটো নৱম ৰাষ্ট্ৰীয় হস্ততাঁত দিৱস বা নেশ্যনেল হেণ্ডলুম ডে হিচাপে আমাৰ ইয়াত চেলিব্ৰেশ্যন উদযাপন কৰা গৈছে। আমাৰ এই পৰমানন্দ লাহন কমিউনিটি হলত কহৰাত, ইয়াতে আমি ইয়াৰ ওচৰতে এখন মৌপাৰা হেণ্ডলুম ক্ৰাফ্ট টুৰিজম ভিলেজ এখন মানে আমাৰ কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰ দুয়োটাৰে কলাবৰেশ্যনত এখন ক্ৰাফ্ট টুৰিজম ভিলেজ এখন বনাই থোৱা হৈছে। সেইটোৰ লগত জড়িত হৈ তাৰ ওচৰে পাজৰে আশে পাশে যিখিনি গাঁও আছে, আমাৰ লুকুৰিয়াখনীয়া গাঁও বা চেপেনাকুবুৱা গাঁও আৰু বেছি গাঁও আমি লৈ পিনে গোটেইখিনি শিপিনীক লৈ আজি এই দিনটো আমি উদযাপন কৰিছোঁ নৱম ৰাষ্ট্ৰীয় হস্ততাঁত দিৱস হিচাপে। ইয়াতে আমি বহুতো কাৰ্যসূচী হাতত লৈছোঁ, যেনেকৈ ইয়াতে যিখিনি শিপিনীয়ে ভাল কাম কৰি আছে তেওঁলোকক আমি আমাৰ আজিৰ মুখ্য অতিথি চিফ গেষ্ট আমাৰ যতীন্দ্ৰ শৰ্মা ছাৰ IFS কাজিৰঙা নেশ্যনেল পাৰ্কৰ ডাইৰেক্টৰ, তেখেত চিফ কনজাৰ্ভেটৰ অফ ফৰেষ্ট, তেখেতৰ দ্বাৰাই তেখেতে বহুখিনি শিপিনীক সম্বৰ্ধনা জনাইছে ভাল কাম কৰা শিপিনীক। আমাৰ মাজত আমাৰ গেষ্ট অফ অনাৰ হিচাপে আছে আমাৰ বাইদেউ সুবৰ্ণা শইকীয়া বৰদলৈ, তেখেতেও তেখেত এজন প্ৰেচিডেণ্ট অল আছাম ৰাইটাৰ এছ'চিয়েশ্যন, তেখেতেও বহুখিনি শিপিনীক আমাৰ চাৰ্টিফিকেট দিছে। আমাৰ ইয়াৰ পাছবুক আমি বিতৰণ কৰিছোঁ, চাৰ্টিফিকেট আমি বিতৰণ কৰিছোঁ, চাৰ্টিফিকেট যেনেকৈ হাল পোৱা শিপিনীক চাৰ্টিফিকেট দিছোঁ, চমৰ ট্ৰেইনিং কৰা শিপিনীক চাৰ্টিফিকেট দিছোঁ। ইয়াৰ উপৰিও আমাৰ আজি গোটেই দিনটোত কাৰ্যসূচী আছে 12 বজাৰ পৰা। এতিয়া আমাৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যিটো চিফ গেষ্ট হৈ দিল্লীত চেণ্ট্ৰেল চেলিব্ৰেশ্যনৰ প্ৰগ্ৰাম কৰিব, সেইটো আমি ইয়াতে ব্ৰডকাষ্টিং কৰি আটাই শিপিনীখিনিক আৰু আমাৰ বিশিষ্ট অতিথি আটাইকে আমি একেলগে এতিয়া সেইটো উপভোগ কৰি চাম। তাৰপিছত আমাৰ আৰু কাৰ্যসূচী আছে, যিখিনি শিপিনী আজি ইয়াত আছে আটাইখিনি শিপিনীকে আজি আমি ইয়ান পাছবুকৰ কাৰণে ইছ্যু কৰাৰ কাৰণে গোটেইখিনি পদক্ষেপ ল'ম। তাৰপিছত তেওঁলোকৰ ল'ৰা ছোৱালীৰ পঢ়াৰ কাৰণে স্কলাৰশ্বিপ কেনেকৈ পায় সেইটো বুজাম, নেশ্যনেল এৱাৰ্ডৰ কাৰণে বুজাম, তেওঁলোকক ইঞ্চুৰেঞ্চ স্কিম কৰাবৰ কাৰণে আমি বিভিন্ন ফৰ্ম ফিল আপ কৰাম। প্লাছ আমাৰ হেণ্ডিক্ৰাফ্টৰো যিখিনি স্কিম, বেলেগ বেলেগ স্কিম আছে হেণ্ডিক্ৰাফ্ট দিব, সেইখিনি স্কিমৰো আমি গোটেইখিনি ফৰ্ম ফিল আপ কৰি আজি ইয়াতে তেওঁলোকক ভালকৈ বুজাই ক'ত কেনেকৈ যাব লাগে আৰু যিখিনি আমি দিব পাৰোঁ আমি আমাৰ অফিচৰ পৰা অনতি পলে বহুতো সোনকালে তেওঁলোকক গোটেইখিনি বস্তু দিবলৈকে আমি ব্যৱস্থা কৰাই দিম। গতিকে এই নৱম ৰাষ্ট্ৰীয় হস্ততাঁত দিৱসক আমি আটাইখিনি শিপিনীকে আমি বহুত বহুত সম্ভাষণ জনাইছোঁ, আদৰণি জনাইছোঁ, সবকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আমি আটাইয়ে কামনা কৰিছোঁ যেন এখেতসকলে এনেকৈ ভাল কাম কৰি যায়, এখেতসকলে মানে সদায় ভাল কাম কৰিব। নতুন যিখিনি চাম আছে, নতুন ল'ৰা ছোৱালীখিনিও যে আমাৰ যোনটো হস্ততাঁতৰ সংস্কৃতি আছে সেই সংস্কৃতিৰ লগত যে জড়িত হয় তাৰে আমি কামনা কৰিলোঁ। ধন্যবাদ। পিয়ুষ দাস, লোকেলিটিন, কাজিৰঙা।